Hello everyone! কি খবৰ আপোনালোকৰ আখা কৰো সকলো ভালে আছে মোৰ নতুন ভিডিঅটালৈ আপোনালোকক স্বাগতম জনাইছো মই আজি এটা লেয়াৰ কাট লৈ আহিছো আৰু এই কাটটো মই কেনেকৈ কাটো আজি আপোনালোকক তাকে দেখাম ভিডিঅটো ইন্টাৰেষ্টিং হবলৈ গৈ আছে আপোনালোকে হেখলিকে চাই যাওক আৰু এনেদৰে মই গাইডলাইন লৈ মই ফ্ৰন্টলৈ চুলিখিনি আনি মই ধুনীয়াকৈ কাটিং কৰি গৈছোঁ যিকোনো হেয়াৰ কাট কাটোতে সদায় আপোনালোকে গাইডলাইনডাল লৈ ল'ব আৰু এনেদৰে মই গাইডলাইন লৈ হেয়াৰ কাটিংটো কৰি গ'লোঁ এয়া চাওক কি ধুনীয়া লেয়াৰ দিছে আৰু মই পিছফালৰ চুলিত অলপ লৈ আকৌ ফ্ৰণ্টলৈ আনি পানী স্প্ৰে কৰি বাৰে বাৰে কম কৰি মই কাটিংটো কৰি গৈছোঁ আপোনালোকে কোনোবাই যদি নতুনকৈ বিউটিচিয়ান শিকা মানুহে যদি চাই আছে ভিডিঅ'টো আপোনালোকে এই ভিডিঅ'টোৰ পৰা বহুত শিকিব পাৰিব আৰু যিসকলে লেয়াৰ কাট চিনিও নাপায় তেওঁলোকেও এই ভিডিঅ'টো চাই গম পাব যে লেয়াৰ কাটটো কাক কয় আৰু আপোনালোকে এইটোৰ পৰা চাই ঘৰতে কাটিং কৰি ক'লেও পাৰিব আপোনালোকে মই পিছফালৰ পৰা চুলিখিনি বাৰে বাৰে অলপ অলপকৈ লৈ বাৰে বাৰে স্প্ৰে কৰি কাটিংটো কৰি গৈছোঁ মই ধুনীয়াকৈ আপোনালোকক আজি মই এই হেয়াৰ কাটটো একেবাৰে ইজিকৈ দেখাইছোঁ যাতে আপোনালোকে সহজে বুজি পাওক সেইকাৰণে খুব ধুনীয়াকৈ মই বুজাইও গৈছোঁ আপোনালোকক এই চুলিখিনি এটা ছাইডত খুব ধুনীয়াকৈ লেয়াৰটো আহি গৈছে আৰু যিকেইডাল আগাগুৰিয়া হৈ আছে এইকেইডাল মই ধুনীয়াকৈ এনেকৈ কাটি গৈছোঁ এয়া চাওক এটা ছাইডত বহুত ধুনীয়াকৈ লেয়াৰটো আহি গৈছে আৰু এতিয়া মই সোঁফালৰ ছাইডটোত আহি গাইডলাইনডাল লৈ ধুনীয়াকৈ মই গাইডলাইনটো এয়া ওলাই লৈছোঁ আপোনালোকে দেখিছে গাইডলাইন মই পাই গৈছোঁ আৰু মই গাইডলাইন পাই গ'লোঁ যেতিয়া মই কাটিংটো কৰিবলৈ মোৰ সহজ হৈ গৈছে এয়া মোৰ কাটিং হৈ গ'ল তেওঁ গাইডলাইন লৈ লৈ গাইডলাইনডালেই মেইন তাৰমানে আৰু সেইডালকে লৈ লৈ মই কাটি গৈছোঁ পিছফালৰ পৰা অলপ অলপ এইটো ছাইডো একেভাগেই মই অলপ অলপকৈ চুলি উলিয়াই আগলৈ আনি মই ধুনীয়াকৈ কাটি গৈছোঁ আৰু মই গাইডলাইন পাইছোঁ যেতিয়া মই কাটিং কৰি গৈছোঁ এনেদৰে আপোনালোকে বেছি কাটিংটোত ইম্পৰ্টেণ্ট দিব গাইডলাইনডালক আৰু গাইডলাইনডাল পালেই আপোনালোকে কোনো টেনশ্যন নল'ব আৰু চুলি সদায় কম কম পৰিমাণে ল'লে আপোনালোকক কাটিঙত কোনো মিষ্টেক নাথাকে এনেদৰে মই পূৰা কম কম চুলি লৈ পিনি পিছফালৰ পৰা ধুনীয়াকৈ কাটিং কৰি গৈ আছোঁ আৰু এয়া চাওক দুইটা ছাইডত ধুনীয়াকৈ মোৰ লেয়াৰ আহি গৈছে আৰু আগলৈ নিয়া চুলিখিনি মই বেকলৈ আনি লৈছোঁ আৰু আনি মই ধুনীয়াকৈ কম কৰি লৈছোঁ আৰু দুটা ছেকশ্যন কৰিছোঁ যাতে মই এটা বাউন্স দিব পাৰোঁ আৰু মই এনেদৰে চুলি অলপ লৈ মই টপ লেয়াৰত 90 ডিগ্ৰী এংগলত মই ধুনীয়াকৈ কাটিংটো কৰি গৈছোঁ যাতে মোৰ কাটিংটো হেয়াৰখিনিত মানে এটা বাউন্স দিয়া আৰু বাউন্স দিলে লেয়াৰ কাটবিলাক কাৰ্ল চুলিবিলাকক বিশেষকৈ বহুত ধুনীয়া লাগে যাৰ চুলিবিলাক ষ্ট্ৰেট তেওঁলোকে এনেদৰে নেকাটিলেও হ'ব আৰু যদি আপোনালোকৰ কেঁকুৰা চুলিবিলাকত যদি হেয়াৰ কাট কৰিবলৈ অসুবিধা হয় আপোনালোকে ষ্ট্ৰেটনাৰডাল মাৰি ধুনীয়াকৈ পোনাই ল'ব আৰু ধুনীয়াকৈ চুলিখিনি তেতিয়া যিকোনো কাটেই কৰিবলৈ খুব ধুনীয়া হয়
আৰু এনেদৰে মই টপ লেয়াৰত মই চাৰিওফালে চুলিখিনি কাটি দিলোঁ আৰু এয়া দেখিছে আপোনালোকে চুলিখিনি খুব ধুনীয়া এটা ব্ৰাউন্স আহিছে মানে এটা বেকটো লেয়াৰ দেখা পোৱা গৈছে নহয়নে আৰু এয়া চাওক মই ধুনীয়াকৈ ইউজেবত মই ধুনীয়াকৈ বেকৰ চুলিটো কাটি দিছোঁ চুলিখিনি যিহেতু বহুত ফটা আছিলে ভণ্টিজনীৰ ভাগক বহুত ড্ৰাই আছিলে বহুত ৰাফ আছিলে সেইকাৰণে মই চুলিখিনি যিমানটোলৈকে মানে ওপৰলৈকে ফটা আছে তথাপিতো মই যিমানখিনি পাৰোঁ মই তাই বেয়া চুলিখিনি কাটিং কৰি উলিয়াই দিবলৈ চেষ্টা কৰিলোঁ আৰু এয়া ফ্ৰণ্টত তাই অলপমান চুলি চুটি কৰি দিবৰ কাৰণে ক'লে আৰু মই তেনেদৰে লৈ আকৌ এবাৰ চেক কৰি চালোঁ যাতে ক'ৰবাত আগাগুৰিয়া হৈ আছেনি বুলি আৰু এনেদৰে মই দুটা ছাইড মই ধুনীয়াকৈ চেক কৰি লৈছোঁ চেক কৰাটো কিন্তু বহুত জৰুৰী যিহেতু বাৰে বাৰে মানে চাবই লাগিব আৰু এইটো আৰু এতিয়া মই ব্লো ড্ৰাই কৰিছোঁ ব্লো ড্ৰাই কালি বহুত ধুনীয়াকৈ কৰিব তেতিয়াহে লেয়াৰ কাটটো আৰু ধুনীয়া লাগে দেখিবলৈ আপোনালোকে কমেণ্ট কৰি জনাব এই কাটটোৱে ভণ্টিজনীক দেখিবলৈ কেনেকুৱা লাগিলে আৰু এই কাটটোৱে ভণ্টিজনীক চাজিছেনে নাই আপোনালোকে কমেণ্ট কৰিব আৰু এনেদৰে মোৰ লেয়াৰ কাটটো এয়া ফাইনেল লুক হয় আৰু আপোনালোকে কমেণ্ট কৰি জনাওকচোন ভণ্টিজনীক সঁচাই ধুনীয়া লাগিলেনে নাই তাই কিন্তু বহুত হেপ্পী হৈ গ'ল আজিৰ ভিডিঅ'টো ইমানেই যদি ভাল লাগিলে লাইক এটা কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰি দিব বাই বাই।